মন কৰিলা অত বৰ্ষৰ পাছত মনত পৰিল তোমাৰ মোৰ মনত পৰিছিল কথা কিন্তু মই ভাবিলো তুমি ভাবিলা মই দ্বাৰকাৰ অধিপতি হৈ তোমাক চিনিবলৈ অস্বীকাৰ কৰি সত্য অনুমান বাহ চমৎকাৰ চমৎকাৰ বিচাৰ তোমাৰ তুমি কেনেকৈ ভাবিব পাৰিলা মই কৈশৱৰ লগৰীয়াকে মই মোৰ বাল্য বন্ধুকে সিংহ দ্বাৰৰ পৰা উভতি যাবলৈ দিম মোৰ বন্ধুত্বৰ ওপৰত অলপো ভৰসা নাই তোমাৰ নহয় তুমি মোক ক্ষমা কৰি দিয়া কথা মোৰ ভুল গ'ল কথা মোৰ ভুল গ'ল কথা ক্ষমা খুজি লজ্জিত নকৰিবা মোক ব'লা ব'লা সখা দুয়ো আমি কাৰেঙলৈ যাওঁ নাই কথা মই তোমাক সাক্ষাৎ কৰিলোঁ মোৰ যশকীৰ্তি বাঢ়ি গ'ল কথা মই আৰু ইয়াৰ পৰাই যাওঁগে কথা সখা ব'লা ব'লা দুয়ো আমি কাৰেঙলৈ যাওঁ কাৰেঙত ৰৈ আছে সকলো বাসিন্দা তোমাৰ স্বাগতৰ বাবে ব'লা নাই কথা মলিয়ন বস্ত্ৰ তোমাৰ বন্ধু বুলি চিনাকি দিলে কি বুলি ভাবিব তোমাৰ ইষ্ট কুটুম্বৰে তোমাক জগতৰ আগত মই তত্ত্ব কৰিব নোৱাৰো টকা মই ইয়াৰ পৰাই যাওঁগে সখা নহয় সখা ব'লা আমি দুয়ো কাৰেঙলৈ যাওঁ ব'লা ব'লা সখা আমি দুয়ো কাৰেঙলৈ যাওঁ ব'লা ব'লা
কি কৰা কথা হ'ব মুচুবা বাৰু কোৱাচোন সখা গৃহৰ পৰা আহোঁতে তুমি মোলৈ সুস্বাস্থ্য দ্ৰব্য আনিছা দিয়া সখা নাই মই তোমালে একো লৈ অহা নাই সখা মোৰ স্বভাৱ যদিহে নাজানে কওঁ শুনা ভকত জনে যদি অল্প বস্তু মহাস্নেহে মোক কৰে অৰ্পণ সেই বস্তু হয় অসংখ্যাত আৰু অভকত জনে যদি নানাবিধ বস্তু দিয়ে তাতে মোৰ অলপো আপত্তি নাই সেয়েহে সখা যি আনিছে লজ্জা উপেক্ষী দিয়া মোক ভঞ্জু অতিক্ষণে আৰু দুষ্ট হয় সমগ্ৰ চৰাচৰ দিয়া সখা নাই সখা একো নাই মই একো লৈ অহা নাই সখা মই একো লৈ অহা সখা তুমি নিশ্চয় মাতিছা নেকি সখা নাই চোৱা কৃষ্ণ ইয়াত একো নাই চোৱা সখা ইয়াৰ পৰা একো নাই অনা একো নাই বাৰু সখা চোৱাচোন সৌ যে দেখিছা দ্বাৰকালৈ কেনেদৰে গছ গছনিয়ে নাই নাই সখা দিয়া সখা নুগুলিবা সখা নাই তাত কোনো যোগ্য উপহাৰ সখা নুগুলিবা কৃষ্ণ মহাৰত্ন সদৃশ অমূল্য সম্পদ ইয়াকে দিবলৈ তুমি মোক অস্বীকাৰ কৰিছিলা সখা নাই সখা আৰু এই মুঠি অন্তি যদি আপুনি ভক্ষণ কৰে তেন্তে মনো যাব লাগিব সমীপে দিয়ক এই মুঠি আমি সকলো সপত্নীয়ে ভগাই খাম সখা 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 তুমি সামান্য বুলি ভবা চাউল মুঠে মোক
আনন্দ দিলে ও খোকা কথা এটা সুধিব মই পাৰোঁনে যেতিয়া তুমি বৃন্দাবনত ধেনু চৰাই আছিলা তেতিয়া তোমাক মই বিচাৰি নাপাই এটি নামে মাতিছিলো সখা মনত পৰেনে সখা বৃন্দাবনত ধেনু চৰাই থাকোঁতে এটি নামে মই মাতিছিলো তোমাৰ বাৰু মনত পৰেনে খোকা কি নাম আছিলে আকৌ এবাৰ মাতাচোন মোক তুমি ভাণ্ড ভাঙি কোৱা কথাও মনত আছে তোমাৰ সকলো মনত আছে সকলো আছে সখা মোৰ কিন্তু একোৱেই নাই তুমি মোকো পাহৰি নোযোৱাটো মই তোমাক কেনেকৈ পাহৰিম তুমিতো বাল্য কালৰ বন্ধু মই তোমাক কি কোনো দিনেই পাহৰিব নোৱাৰো মোৰ পলম হৈছে মই যাওঁগৈ সখা নহয় তোমাক মই কেনেদৰে দিম বিদায় মোৰ পুত্ৰ ভাগ্যাই মোৰ বাবে অপেক্ষা কৰি আছে মই যাওঁগৈ সখা মই আৰু পলম নকৰোঁ তোমাক দৰ্শন পালো মোৰ শক্তিটি বাঢ়ি গ'ল সখা মোৰ সকলো দুখ অন্ধ পৰিলে সখা মই এতিয়া যাওঁগৈ মই তোমাক চিনিব পাৰিলো সখা পাৰিলা সখা তুমি এই জগতৰ স্বামী তুমি দয়াময় শ্ৰী হৰি নাৰায়ণ তুমি এই সমস্ত জগতৰ অধিকাৰী সখা মোক তুমি চালনা কৰিলা সখা নহয় সখা মই তোমাক চালনা কৰা নাই জগতৰ স্বামী হে মোৰ পৰম মিত্ৰ ৰূপে আজি তুমি মোক দিলা দেখা লোৱা প্ৰভু মোৰ শত সহস্ৰ প্ৰণাম सच्चिदानंद विग्रह अनदि रुद्र गोविंद सर्व कारण सर्व कारण सर्व कारण তোমাৰ স্থান তাত নহয় সখা তোমাৰ
হৃদয়ৰ মাজত তোমাৰ স্থান মোৰ হৃদয়ৰ মাজত। সখা সখা মাগিছো বিৰাট এটা কথা বাৰু সুধিব পাৰোনে সখা? তোমাৰ বাৰু মোলে মনত পৰিবনে সখা? সখা তোমালৈ মোৰ সদায় মনত পৰে অ' সখা, তোমালৈ মোৰ সদায় মনত পৰে। মোৰ কিন্তু তোমালৈ বৰ মনত পৰিব সখা। সখা মোৰো পৰে, তোমালৈ মোৰ বহুত মনত পৰে। হে জগত বাকীয়ে খুদাৰ উদ্ধাৰকাপতি শ্ৰীকৃষ্ণৰ এই বন্ধুত্বৰ নিদৰ্শন যুগে যুগে যেন হয় যুগমীয়া, যুগে যুগে যেন হয় যুগমীয়া। জয় শ্রীকৃষ্ণ, জয় শ্রীকৃষ্ণ।